हेलो फ्रेंड्स सकल वेलकम टू माय चैनल। आज मैं घरते रसगोल्ला बनालो और केनेकैनो बनालो आपनालोकको देखुवाबोली भाबिलो। और जदिहे मोर भिडिओটো चाइ भाल पाले प्लीज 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 लाइक कमेंट शेयर और सब्सक्राइब करिबोलै नापाहरिब। रसगोल्ला बनाबर बारे मैं 1 लिटार गरु गाखिर लैसिलो। गाखिरखिनि मैं जैत उतल आहिबोलै दी गैसर फ्लेमটো अफ करि लै मैं 3 चामच नेमु रस दी गाखिरखिनि फटाई ललो। और गाखिरखिनि फाटी जोৱাৰ पाছত चानाखिनि मैं এখন बगा कापोरेৰে सेकी लै ताते मैं पानीखिनि उলাই जाবৰ বাবে आधा घंटामान बांधि थৈ दिसिलो। এতিয়া मैं हाथत अकमान घिउ हानि लै चानाखिनि एनेके 10-12 मिनिटमान मारि থাকিম। जिमान टाइम मारिब পৰা যায় সিমান ৰসগোল্লাকেইটা সফট হৈ উঠে। চানাখিনি মৰা হৈ গ'ল। এতিয়া হাতত আকৌ অলপ ঘিউ হানি লৈ এটা এটাকে বলকেইটা বনাই যাম। বলকেইটা মই মিডিয়াম আকাৰত বনাইছোঁ। আপোনালোকে নিজৰ পছন্দ অনুযায়ী সৰু ডাঙৰো কৰিব পাৰে। বলকেইটা বনোৱা হৈ গ'ল। এফালে চিনিৰ চিৰাপখিনি বনাবলৈ মই 2 কাপ ডাঙৰ কাপেৰে পানী লৈছোঁ আৰু অলপ মিডিয়াম সাইজৰ কাপেৰে 1 কাপ চেনি লৈছোঁ। আপোনালোকে গোল্লাৰ ৰসটো বেছিকৈ খাম বুলি ভাবিলে পানীৰ আৰু চেনিৰ পৰিমাণটো অলপ বঢ়াইও ল'ব পাৰে। চেনিখিনি গলি নোযোৱালৈকে মই এনেকে মাজে মাজে লাৰি থাকিম যাতে চেনিখিনি তলুৱাত লাগি নাযায়। চেনিখিনি গলি যোৱাৰ পাছত 3 মিনিট হাই ফ্লেমত এনেকে পানীৰ চিৰাপখিনি উতলাই লৈ থাকিম। আৰু মই 2টা ইলাচি এড কৰি দিছোঁ। এইটো অপচনেল হয়, মই ইলাচি গন্ধটো ভাল পাওঁ বাবে এনেই দি দিলোঁ। এতিয়া গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি বলকেইটা এটা এটাকে দি যাম। এইখিনি টাইমত অলপ সাৱধানে দি দিব বলকেইটা, নহ'লে ভাঙি যোৱাৰ চান্স থাকে। গোল্লাকেইটা 10-15 মিনিটমান এনেকে সিজিবলৈ দিম আৰু মাজে মাজে অলট পালট কৰি লাৰি দি থাকিম যাতে গোল্লাকেইটা ভালকৈ চাৰিওফালে সিজি উঠে। গোল্লাকেইটা লাহে লাহেকৈ ফুলি আহিব ধৰিছে, দেখিছেনে? ডাঙৰ হৈ আহিছে। আৰু এনেকৈ আৰু অলপ টাইম এনেকৈ অলট পালটকৈ লাৰি দি থাকিম যাতে চাৰিওফালে সিজি উঠে। দহ 12 মিনিট গোল্লাকেইটা মই এনেকৈ সিজালোঁ। লাষ্ট 5 মিনিট গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি মই ঢাকি দিছিলোঁ। তেতিয়া গোল্লাৰ চাইজকেইটা ডাবল হৈ ফুলি উঠে আৰু শেষত গোল্লাকেইটা হৈ গ'ল। আৰু এইখিনি মই ঠাণ্ডা হোৱাৰ পাছত খাম। আধা ঘণ্টাৰ বাবে মই ঢাকি থৈ দিলোঁ। আপোনালোকে যদি ভাল পায় গৰমে গৰমেও খাব পাৰে।
আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে থেংক ইউ ছ' মাছ।